প্রসাদ সেবন করে পচাশ ঊর্ধ্ব গুরুতর এভাবে অভাবীয় ঘটনা দেখা পাইছে বালেসোর জিলা বস্তা ব্লকর গিলাঝুড়ি গ্রামে গিলাঝুড়ি গ্রামে মা ভগবতী পূজা হয়েছিল এই অবসরের প্রায় পনেরোশো লক্ষ প্রসাদ ব্যবস্থা করা তবে গিলাঝুড়ি তথা আকপাক গ্রামের সমস্ত লোকে প্রসাদ সেবন করে প্রথমে গ্রামের কিছ লোক ঝাড়া ও বান্তি হয়েছিল आक्रान्तको संख्या को वृद्धि पाइन्छ आक्रान्त प्रथमे पाउँसकुली स्वास्थ्य केन्द्र पर बस्ता गोष्ठी स्वास्थ्य केन्द्र को स्थानान्तरित तो गराइछ गुत वर्तमान र जा सूचना अधिक छोट पहिला खाइबाराइ আজিকালি খিৰা দিয়া তোমাৰ বাৰটাৰো গোটেই তিনিটা ভিতৰত খিৰা দিয়া চলাপেৰে এই ছাটো কিছু আিলা মানুহ হ'ল মানে বাতি তাৰপৰা বৰ মাছ বৰ্তমান কৈছে পাখা পাখি সতুৰি অশী জানে আক্ৰান্ত হৈ গলানে এইবাৰ কোনো কোন মেডিকা যায় বস্তা আই গাঁৰে তেনেদৰে চিকিৎসা চালিছে শয়াত আছে বস্তু

প্রায় পাখা পাখি আমার যা সূচনা রয়েছে আমার পাখে যা সূচনা রয়েছে

সে পাখু প্রাথমিক পর্যায়ে আশা অঙ্গনওয়াড়ি এবং উপস্বাস্থ্যকে পাউস্কুল উপস্বাস্থ্যকে পাঁচ জনি টিম যাইলে পরবর্তী সময়ের মোবাইল হেলথ ইউনিট যে রয়েছে মোবাইল হেলথ ইউনিট আট জনি গিলাযুড়ি গাঁরে আসি বর্তমান পৌঁছবে যা আমাদের সূচনা রয়েছে তবে অন্য প্রকার যদি আমি বর্তমান যে রোগ লাগি যে আক্রান্ত সংখ্যা রোগ লাগি এবং সুস্থ সংখ্যা বড়িয়া সন্তোষ তব বৰ্তমান সময়ত গোপ বন্ধু কেতিয়ে লোক সুস্থ হলে তাৰ লোকৰ কণ্ডিচন এতিয়া কিছুমান কেতিয়াবা ডিচাৰ্জ কৰি দিয়া যাব ডাঙৰ এই প্ৰিয়া নেকি যি আমি বৰ্তমান যা সূচনা ৰশ ৰূপ অধিক লোক মানে সুস্থ হলে আমি প্ৰত্ৰিয়া নেপাই আমাৰ

এইবাৰ সমস্ত এইখা হৈছিল অনুমান কৰা যোনভাৱে প্ৰসাদ স্বন কৰিলে ক' খাদ্যৰে এই ফুড পইজনিং হৈছিল প্ৰাথমিক পৰ্যায়ত কিছু তা কয় অনুসাৰে ক্ষীৰি যে ক্ষীৰাৰুচিছে বুলি গাঁও লোক যাওঁ কৈছে সেইটো জনা পিছত ইনফেকচন হৈ আৰম্ভ হৈছি ফুড পইজনিং হৈ যদি প্ৰত্ৰিয়া শুনু বৰ্তমান স্থিৰ ৰবস্থা